পাচলি বজাৰত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে তিনিটা কাপোৰৰ গুদামত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় অগ্নিকাণ্ডত যাক গল সাতখন কাপোৰৰ দোকান অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষয় ক্ষতি চাৰিখনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ বাহনে জুই নিৰ্বাপন কৰে ভয়াৱহ অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰিল সমগ্ৰ বজাৰখন বৰ্তমানলৈকে অগ্নিকাণ্ডৰ কাৰণ জানিব পৰা হোৱা নাই নিশাৰ ভাগতে এই ঘটনা সংঘটিত হৈছে নিশাৰ ভাগত কি কাৰণত কেনেকৈ এই অগ্নিকাণ্ড সংঘটিত হৈছে সেয়া অৱগত নহয় বা ৰাইজ অৱগত নহয় যদিও ৰাইজে সন্দেহ প্ৰকাশ কৰিছে আৰু কৈছে যে এই একে ঠাইতে পূৰ্বতেও অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল হয়তো বা কোনো দুষ্টচক্ৰই এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত কৰে বুলি ৰাইজে সন্দেহ প্ৰকাশ কৰিছে নিশাৰ ভাগত হোৱা ধোৱা লাগে চাৰিখনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ বাহন আহি উপস্থিত হৈ জুই নুমুৱাবলৈ চেষ্টা কৰে বহু লক্ষাধিক টকাৰ সা সম্পত্তি জুইত জাহ গৈছে ইতিমধ্যে আমি কৈছোঁ যে সাতখনকৈ কাপোৰৰ দোকান জুইত জাহ গৈছে আমি গম নাপাওঁ আমি ঘৰতহে আছিলোঁ এতিয়া ফোন কৰোঁতে গম পাওঁ বোলে বজাৰত জুই লাগিছে এই ভাত খাই মানে বহিছোঁহে আৰু জুই লাগিছে কৈছে ধাই ধাই আহিছোঁ দেখিছোঁ আকৌ চেইম আগৰ গুদামতে জুই লাগিছে ক'ত জুই লাগিলে আপোনাৰ এই আগৰ যোনটো গুদামত জুই লাগিছিলে তাতে লাগিছে এই জেল মাৰ্কেট গোলাঘাটৰ গুদাম আপোনাৰ এটা দুটা চাৰিটা গুদাম আছিলে চব জ্বলি গ'ল সেই হৈ গ'ল গম পোৱা নাই আৰু এইচব কোনোবাই লগাই দিয়ে যদি নাজানো আগতো সেইটো গুদামতে লাগিছে এই কাপোৰ চব কাপোৰ চব নতুন মাল সেইচবটো গম নাপাম এতিয়া সেই সিহঁতে জানিব চাৰিখন দোকান চব নতুন মাল ছখন দোকান চব নতুন আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সন্মুখত আনুষ্ঠানিকভাৱে আত্মসমৰ্পণ কৰিব 64জন বিদ্ৰোহী সংগঠনৰ নেতা কেডাৰে শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হ'বলগীয়া আনুষ্ঠানিকভাৱে আত্মসমৰ্পণ অনুষ্ঠানত আলফা স্বাধীন কাৰ্বি বিদ্ৰোহী সংগঠন পি ডি চি কে কুকি বিদ্ৰোহী সংগঠন ইউ পি আৰ এফ আৰু ডিমাচা বিদ্ৰোহী সংগঠন ডি এন এল এৰ মুঠ 64জন নেতা সদস্যই আত্মসমৰ্পণ কৰিব বিদ্ৰোহী সংগঠনৰ কেডাৰসকলে আত্মসমৰ্পণৰ সময়ত জমা দিব প্ৰায় 50টা বন্দুক আৰু পিষ্টল এই অনুষ্ঠানটোৱে হ'ব বছৰটোৰ তৃতীয়টো তথা অন্তিমটো বৃহৎ আত্মসমৰ্পণ অনুষ্ঠান আৰু আজি কিছু সময়ৰ পাছতে আত্মসমৰ্পণ অনুষ্ঠান অনুষ্ঠিত হ'ব আৰু 64জন বিদ্ৰোহী নেতা কেডাৰে আজি আত্মসমৰ্পণ কৰিব আত্মসমৰ্পণ কৰিব যিহেতু এই এক অনুষ্ঠান এক বৃহৎ অনুষ্ঠানৰো আয়োজন কৰা হৈছে য'ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সন্মুখত আত্মসমৰ্পণ কৰিব শংকৰদেৱ কলাক্ষেত্ৰত আত্মসমৰ্পণৰ অনুষ্ঠান আয়োজন কৰা হৈছে আলফা স্বাধীন পি ডি চি কে ইউ পি আৰ এফ ডি এন এল এৰ কেডাৰসকলে আজি আত্মসমৰ্পণ কৰিব লগতে জমা দিব 50টাকৈ বন্দুক আৰু পিষ্টল কৰোণা অতিমাৰীৰ বাবে নাগৰিকত্ব সংশোধনী বিধি প্ৰস্তুত কৰিব পৰা নাই কৰোণাৰ ভেকচিন